ভাগ্যখন সলনি হক বলি মন্দির গৈছিল ঘুরি আহি বাহিরত দেখিল সেন্ডেল জোড়ে সলনি হয়ে আছে হেল্ল' গেষ্ট সকলোৰে খবৰ বাৰু ভালনে আমাৰ এই চেনেলটো ভান্নি ভান্নি মিউজ ভিডিঅ'বিলাক যদি আছে আপোনালোকে সঁচাকৈয়ে ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব নকৰা সকলে চেনেলটো ছাবস্ক্ৰাইব কৰক আজিৰ এই ভান্নি মিউজ ভিডিঅ'টো আপোনালোকে এনজয় কৰক কবিয়া কৈছে জীৱনৰ পথত কেতিয়াও থমকি নৰবা বন্ধু কিন্তু চেণ্ডেলৰ ফিটা ছিঙিলে বেলেগ কথা বাৰু বেংগুইন অসমত প্ৰতিভাৰ অভাৱ নাই জীয়েকে মন্দিৰত গৈ হাত আঠবাৰমান সেন্দুৰ ল'লে খুৰীয়ে আকৌ কয় আমাৰ আজলিজনীয়ে ভাল পাব নিশিকিলে আজি আমাৰ পলাই অহায় মা খাই পেলালো সেইটো পাৰ চৰাই যাৰ পাখিত তোমাৰ চিঠিখন ওলমি নাহি ফটোখন আজিলৈকে যিমানবাৰ দেখিছো সিমানবাৰেই হাঁহি আহি পেট বিষাই গৈছে সকলোৰে জীৱনত এবাৰ হ'লেও প্ৰেম আহে কিন্তু মোৰ জীৱনত ৰেচন কাৰ্ডৰ চাউল কেইটাৰ বাহিৰে প্ৰেম চেম একো নাহি Six pack হয় না 9 month baby is coming to ধৰি খাই পেলালো হেইহা যি শুই থকা শিয়াল কেইটাই ধৰিব নোৱাৰিলে এটা কথা আজিও বুজি নাপালো কুকুৰে কিয় ঠেং দাঙি মুতেনো ভবাই নাছিলো ডাঙৰ হৈ অহাৰ লগে লগে আলহীৰ পৰা পইচা নোপোৱা হৈ যাম বুলি গাইছ আজিৰ ভিডিঅ'টো আচলতে ইমানেই আছিলে ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পাল যদি সঁচাকৈ ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব নকৰা সকলে চেনেলটো মানে ছাবস্ক্ৰাইব কৰক গাইছ পুনৰ অন্য এটা নেক্সট ফান্নি মিমছ ভিডিঅ' পামটো আজিলৈকে এৰিলো বাই আৰে মুকেশ চাল্লা জোৰ ইচ্ছে বলো হেপি বাৰ্থডে তুজিয়ে হাজারো সাল কিতনি খুশিয়া পায়।